নমস্কাৰ বন্ধু বান্ধৱীসকল, চৰাইদেউ ডিষ্ট্ৰিক্টত চলি থকা আসাম পুলিচ ABUB 32 মিটাৰ ৰাণিং টেষ্ট চলি আছে। আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, ভালকৈ দেখাব পৰা নাই। অকণমান উপভোগ কৰক। লৰণিতে অকাশনি খনি মনেৰে উভতি চাওঁ, লৰণিৰে গীত গাওঁ, সাজি ৰখামি থাকো মৰণি। লৰণিতে অকাশনি খনি মনেৰে উভতি চাওঁ, লৰণিৰে গীত আমি তাহো মরণি, লড়া দিতে হয়।